measurement of conductivity of ionic solution. Ionio rubber conductivity अर्थात परिबहनतार मान आमी केने दरे जखिबो पारु साहा capital R equal to rho into L divided by A आको rho equal to होल 1 by kappa ओदिके R capital R equal to मे लिखिबो पारु small L divided by kappa into capital A ए रिलेशन टु आमी आगते पाइसो जत आसिल capital R होल रेजिस्टेंस rho होल resistivity रोधकता आरो कप्पा होल conductivity अर्थात परिबहनता कप्पा मे लिखिबो पारो कप्पा इक्वल टू l by a डिवाइडेड बाय r आको l by a राखितो कामी सेल कांस्टेंट जी स्टार बुली जानु ओदिके जी स्टार डिवाइडेड बाय r आमी लिखिबो पारो ओदिके आमी देखिलु जे कप्पार मान उलिया बोले आमी दुटा राखि दरकार होय एटा होल कि जी स्टार अर्थात सेल कांस्टेंट आरो एटा होल कैपिटल r अर्थात বিদ্যুৎ বিশ্লেষকটোৰ ৰোধৰ মান জি স্টাৰ অৰ্থাৎ সেল কনষ্টেণ্টৰ মান আমি সিম্পলি এল বাই এ ৰ দ্বাৰা উলিয়াব নোৱাৰো কাৰণ এ ৰ মানটো এটা কোষত সময়ৰ লগে লগে সলনি হৈ থাকে সেইবাবে সেল কনষ্টেণ্টৰ মান উলিয়াবৰ বাবে আমি বেলেগ এটা পদ্ধতি অৱলম্বন কৰোঁ আমি এটা এনেকুৱা এটা বিদ্যুৎ বিশ্লেষক লওঁ যাৰ আমি কাপ্পাৰ মানটো জানো আৰু तार रोधर मान तो जानो तेनेकुवा एटा सोल्युशन लय आमि कि करू आर आरो कप्पा दुइटा मल्टिप्लाई करी हे कोठटुर बाबे सेल कन्स्टेन्टर मान तो लियाव आरो आमि जानु जे हे कोठटुत जे इलेक्ट्रोलाइटे ना थाको कियो तार जी स्टारर मान तो कि हबो एके पाम करिके आमि जना विद्युत विश्लेषक एटार परा एने धरने सेल कन्स्टेन्टर मान तो उलियाय लबो पारु এতিয়া আহিলো আমি আৰৰ মান কেনেকে উলিয়াম অৰ্থাৎ ৰোধৰ মান উলিয়াম কেনেকে এটা দ্ৰৱৰ ক্ষেত্ৰত ৰোধৰ মান উলিয়াটো দিগদাৰ হয় বিশেষকে কেলভিনীয় কোষৰ ক্ষেত্ৰত কাৰণ কেলভিনীয় কোষ এটা যেতিয়া বিদ্যুৎ প্ৰবাহ চালিত হ'ব তেতিয়া হলে তাৰ ভল্টেজটো কম মানে লাহে লাহে কমি যায় আমি জানো গতিকে সিম্পলি ভল্টেজ ডিভাইডেড বাই কারেন্ট আমি জানো R ইকুৱেল টু V বাই I অৰ্থাৎ ভল্টেজ ডিভাইডেড বাই কারেন্ট আমি হেইটো ৰিলেচনৰ পৰা ৰোধৰ মান তুলিওৱাটো দিগদাৰ হৈ যায় যাৰ বাবে আমি কি কৰো এনেকুৱা ধৰণৰ সজ্জা এটা সহায় লওঁ যাক কম আমি কন্ডাক্টিভিটি সেল বা পৰিবহনতা কোষ বুলি ইয়াক দুই ধৰণে এনেকে সাজিব পাৰি দুইটা এৰেঞ্জমেণ্টতে কি আছে দুডাল প্লেটিনামৰ ইলেক্ট্ৰড আছে যি দুডালক এনেকে সংযোগকাৰী তাৰৰ সহায়ত কানেক্ট কৰা হৈছে এই তাৰ দুডালত আমি যিকোনো ডিভাইস সংলগ্ন কৰিব পাৰো এটা ৰোধ হলিৱাৰ বাবে কি কৰো আমি এই তাৰ দুডাল আমি এটা হুইটষ্টন ব্ৰিজৰ লগত কানেক্ট কৰো চিত্ৰত এটো হৈছে হুইটষ্টন ব্ৰিজ মালকে ইতিমধ্যে ফিজিক্সত পাইছা হুইটষ্টন ব্ৰিজৰ দ্বাৰা আমি কি কৰো আননোন ৰোধৰ মান উলিয়াও যত আমি চাৰিটা ৰোধ ইউজ কৰো তাৰে তিনিটা ৰোধৰ মান জনা থাকে এনেধৰণে ইয়াত এনেকে চাৰিটা বাহু থাকে প্ৰতিটোতে এটা এটা ৰোধ এনেকে সংলগ্ন কৰা হয় ইয়াত R4 আৰু R3 হল যাৰ এনেকুৱা দুটা ৰোধ যাৰ ৰোধৰ মানটো ফিক্সড আমি মানে ৰোধৰ মানটো জানো আকৌ R1 যেটো ৰোধ আছে সেই ৰোধটোৰ মানটো এডজাস্টেবল হয় যাক আমি ভেৰিয়েবল ৰেজিষ্টেন্স বুলি কম ইয়াৰ মানটো এডজাস্ট কৰাৰ কাৰণ এটা আছে আমি কম হেতু আৰু এটা বাহুত কি কৰা হয় আমি যেটো ৰোধৰ মান উলিয়াব লাগে সেই ৰোধটো সংযোগ কৰা হয় ইয়াত আমি কি কৰিম এই তাৰ দুডালৰ লগত এই কন্ডাক্টিভিটি সেলৰ যি তাৰ আছে তাৰ হেতু সংযোগ কৰি আমি পৰিবাহিতা কোষটো এইটো বাহুত আমি এনেকে সংলগ্ন কৰিব পাৰো ইয়াত কি কৰা হয় এনেদৰে যি দুটা মূৰ আছে এই মূৰ দুটাক আমি এটা কাৰেণ্ট সোৰ্চৰ লগত এনেকে সংযোগ কৰিলে কি হ'ব এই গোটেই তাৰকেইডালৰ মাজৰে বিদ্যুৎ প্ৰবাহ হ'ব এতিয়া এই যেটো ভেৰিয়েবল ৰেজিষ্টেন্স সেই ৰেজিষ্টেন্সৰ মানটো আমি এনেকুৱা এটা মানত আমি মানে তাক ল'ম যে এই যিডাল তাঁৰ আছে মাজৰ তাঁৰডাল তাৰ মাজেৰে বিদ্যুৎ প্ৰবাহ নবয় এই তাঁৰডালত এটা সংসূচক অৰ্থাৎ ডিটেক্টৰ এটা লগোৱা থাকে সেই ডিটেক্টৰটো এটা গেলভেনোমিটাৰো হ'ব পাৰে এই ডিটেক্টৰটোৰ সহায়ত আমি গম পাম যে তাত কাৰেণ্ট ফ্ল' এডালৰ মাজেৰে হৈছে নে নাই গতিকে ভেৰিয়েবল ৰেজিষ্টেন্সৰ কামটো কি যে ৰেজিষ্টেন্সটো আমি এনেকুৱা এটা ভেলুত আমি লৈ যাম যেতিয়া এই তাঁৰডালৰ মাজেৰে বিদ্যুৎ প্ৰবাহ নবয় আৰু সেই অৱস্থাত আমি এই ৰিলেশ্যনটো পাওঁ আৰ টু আৰু আৰ ফ'ৰৰ ৰেচিঅ' আৰ ওৱান আৰু আৰ থ্ৰীৰ ৰেচিঅ'ৰ সমান হয় অৰ্থাৎ এই দুটা ৰোধৰ ৰেচিঅ' ইকুৱেল টু এই দুটা ৰোধৰ ৰেচিঅ' হয়
আৰু এই ৰিলেচনটোৰ পৰা যিহেতু আমি আৰ থ্ৰী আৰ ফ'ৰ আৰু আৰ ওৱান প্ৰত্যেকৰে মান জানো, ৰোধৰ মান জানো, ইয়াৰ পৰা আমি আৰ টুৰ মানটো উলিয়াব পাৰোঁ। আৰ টুৰ মান অৰ্থাৎ পৰিবাহিতা কোষটোত থকা বিদ্যুৎ বিশ্লেষৰ ৰোধৰ মানটো আমি পালোঁ। গতিকে এই যিটো ৰিলেচন, এই ৰিলেচনটোত জি ষ্টাৰৰ মানটো আমি পালোঁ আৰু কেপিটেল আৰ অৰ্থাৎ ৰোধৰ মানটো, ৰেজিষ্টেঞ্চৰ মানটো আমি পালোঁ। আৰু ইয়াৰ পৰা আমি কাপ্পাৰ মান অৰ্থাৎ সেই বিদ্যুৎ বিশ্লেষটোৰ পৰিবহনতাৰ মানটো আমি উলিয়াব পাৰোঁ। মোলাৰ কণ্ডাক্টিভিটি অফ আয়নিক চলিউশ্যন, মোলাৰ পৰিবাহিতা, মোলাৰ কণ্ডাক্টেঞ্চ আমি লেমডা এম চিম্বলেৰে ডিনোট কৰোঁ। মোলাৰ কণ্ডাক্টেঞ্চ ইজ ডিফাইণ্ড এজ দ্য কণ্ডাক্টিং পাৱাৰ অফ অল দ্য আয়নছ প্ৰডিউচড বাই ডিজলভিং ওৱান মোল অফ ইলেক্ট্ৰলাইট প্ৰেজেণ্ট ইন ভি এম এল চলিউশ্যন। অৰ্থাৎ কোনো এটা ইলেক্ট্ৰলাইটৰ যদি ওৱান মোল পৰিমাণ আমি ডিজলভ কৰোঁ এটা নিৰ্দিষ্ট আয়তনৰ দ্ৰৱত, ধৰি লৈছোঁ আমি ভি এম এল চলিউশ্যনত, তেতিয়াহ'লে তাৰ যিখিনি কণ্ডাক্টিং পাৱাৰ হ'ব, সেই ইলেক্ট্ৰলাইটটোৱে প্ৰডিউচ কৰা আয়নবোৰৰ যিটো কণ্ডাক্টিং পাৱাৰ, পৰিবহণ ক্ষমতা হ'ব, তাক আমি ক'ম মোলাৰ পৰিবাহিতা বুলি। অৰ্থাৎ এইটো ইলেক্ট্ৰলাইটত আমি যদি ওৱান মোল দ্ৰৱীভূত কৰোঁ তেতিয়াহ'লে ইয়াৰ যিটো আয়তন হ'ব, সেই নিৰ্দিষ্ট এটা আয়তনত তাৰ যিটো কণ্ডাক্টিং পাৱাৰ হ'ব, তাকে আমি ক'ম মোলাৰ কণ্ডাক্টিং। গতিকে আমি লেমডা এম ইকুৱেলটো লিখিব পাৰোঁ কাপ্পা ডিভাইডেড বাই চি, য'ত কাপ্পা আছিলে কি, কণ্ডাক্টিভিটি, অৰ্থাৎ কণ্ডাক্টিভিটি ডিভাইডেড বাই চি, চি আছেতো মোলাৰ কনচেনট্ৰেশ্যনত, য'ত চি আমি কনচেনট্ৰেশ্যন অফ ইলেক্ট্ৰলাইট, জেনেৰেলি মোলাৰ কনচেনট্ৰেশ্যন অফ ইলেক্ট্ৰলাইট বুলি কওঁ। এতিয়া মোলাৰ কণ্ডাক্টিভিটি শব্দটো মোলাৰ কণ্ডাক্টেঞ্চৰ লগতে ইউজ কৰা হয়। কণ্ডাক্টিভিটি অফ ওৱান মোল ইলেক্ট্ৰলাইট, অৰ্থাৎ এক মোল ইলেক্ট্ৰলাইটৰ যিটো কণ্ডাক্টিভিটি অৰ্থাৎ কাপ্পা, সেইটোকে আমি মোলাৰ কণ্ডাক্টিভিটি কওঁ। ইয়াত যদি চিটো ওৱান হৈ যায়, অৰ্থাৎ মোলাৰ কনচেনট্ৰেশ্যনটো যদি ওৱান হয়, তেতিয়া লেমডা এম আৰু কাপ্পা কি হ'ব, ইকুৱেল হ'ব। সেইকাৰণে আমি লেমডা এম যিটো চিম্বল, সেইটো মোলাৰ কণ্ডাক্টিভিটিৰ ক্ষেত্ৰতো ইউজ কৰোঁ। গতিকে আমি পৰৱৰ্তী অৱস্থাত আমি লেমডা এমক আমি মোলাৰ কণ্ডাক্টিভিটি বুলিও ক'ম। আচলতে কণ্ডাক্টেঞ্চ হ'ল কণ্ডাক্টিং পাৱাৰ, যেতিয়া ভি এম এল চলিউশ্যন, এটা নিৰ্দিষ্ট এমাউণ্টৰ চলিউশ্যন ওৱান মোল দ্ৰৱীভূত হৈ থাকে চলিউশ্যনটো। কিন্তু কণ্ডাক্টিভিটিটো হ'ল তোমাৰ ওৱান মোল ইলেক্ট্ৰলাইটৰ যিটো কণ্ডাক্টিভিটি, কণ্ডাক্টিভিটি হ'লে তাৰ যিটো ডিষ্টেঞ্চ, ইলেক্ট্ৰডৰ মাজৰ যিটো ডিষ্টেঞ্চ সেইটো স্পেচিফাইড হয়, সেইটো ওৱান মিটাৰ ডিষ্টেঞ্চ বা ওৱান চেণ্টিমিটাৰ ডিষ্টেঞ্চত থাকে, তেতিয়া আমি কণ্ডাক্টিভিটি ৱৰ্ডটো ইউজ কৰোঁ। কাপ্পাৰ একক আমি জানো চাইমেন পাৰ মিটাৰ, আৰু চিৰ একক, এই যিটো ৰিলেশ্যন, তাত চিৰ যিটো একক সেইটো মোল পাৰ মিটাৰ কিউব যদি হয়, তেতিয়াহ'লে লেমডা এমৰ কি একক হ'ব, চাইমেন পাৰ মিটাৰ ডিভাইডেড বাই মোল পাৰ মিটাৰ কিউব, আৰু এইটো কৰিলে হ'ব চাইমেন মিটাৰ স্কুৱেৰ পাৰ মোল। গতিকে লেমডা এমৰ একক হ'ল চাইমেন মিটাৰ স্কুৱেৰ পাৰ মোল, যদিহে চিৰ এককটো মোল পাৰ মিটাৰ কিউবত হয়। যদি চিৰ একক চি জি এছ ইউনিটত মোল পাৰ চেণ্টিমিটাৰ কিউব হয় চিৰ এককটো, তেতিয়াহ'লে আৰু কাপ্পাৰ একক হ'ব চাইমেন পাৰ চেণ্টিমিটাৰ, আৰু তেতিয়া হ'ব লেমডা এমৰ এককটো চাইমেন চেণ্টিমিটাৰ স্কুৱেৰ পাৰ মোল। আৰু এই দুয়োটা এককৰ মাজত কনভাৰ্চনটো হ'ল এইটো, এইটো যথেষ্ট ইম্পৰ্টেণ্ট, আমি নিউমাৰিকেলছৰ ক্ষেত্ৰত প্ৰয়োজন হয়। ওৱান চাইমেন মিটাৰ স্কুৱেৰ পাৰ মোল ইকুৱেল টু 10^4 চাইমেন চেণ্টিমিটাৰ স্কুৱেৰ পাৰ মোল। এইটো ৰিলেশ্যন উইথ কণ্ডাক্টিভিটি কাপ্পা, আমি ইতিমধ্যে পালোঁ কি, লেমডা এম ইকুৱেল টু কাপ্পা ডিভাইড বাই চি, অৰ্থাৎ কণ্ডাক্টিভিটি ডিভাইডেড বাই তাৰ কনচেনট্ৰেশ্যন, মোলাৰ কনচেনট্ৰেশ্যন। আমি যদি ভি ভলিউমটো কনচিডাৰ কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ লেমডা এম ইকুৱেল টু কাপ্পা ইনটু ভি। কেনেকৈ লিখিব পাৰোঁ, আমি জানো যে কাপ্পা হ'ল কি, ইউনিট ভলিউমত যিখিনি ইলেক্ট্ৰলাইট থাকিব সেই ইলেক্ট্ৰলাইটখিনিৰ কণ্ডাক্টিং পাৱাৰ অৰ্থাৎ কণ্ডাক্টেঞ্চ, আৰু সেইটোকে আমি কণ্ডাক্টিভিটি বুলি ক'ম। অৰ্থাৎ কণ্ডাক্টিভিটি হ'লে সেইটো ইউনিট ভলিউম তাৰ লগত থাকিব, তাৰ লগত যিহেতু ইউনিট ভলিউমটো হেৰি হৈ থাকে, ইউনিট ভলিউমৰ কাপ্পা কণ্ডাক্টিভিটি, গতিকে ভি যদি ভলিউম হয় তেতিয়াহ'লে কণ্ডাক্টিভিটি হ'ব কাপ্পা ইনটু ভি।
আৰু সেইকাৰণে সেইটোক আমি বুলি কি বুলি ক'ম, লেমডা এম বুলি ক'ম। আৰু আমি অৱশ্যে এইটো জানিম যে লেমডা এম বুলি যেতিয়া ক'ম মোলাৰ কণ্ডাক্টিভিটি, তাত আমি এমাউণ্টটো ফিক্সড হ'ব, এমাউণ্টটো হ'ব 1 মোল। গতিকে আমি লেমডা এম ইকুৱেল টু কাপ্পা ইনটু ভি লিখিব পাৰোঁ, য'ত সেই 1 মোল যিটো ইলেক্ট্ৰলাইট, সেই ইলেক্ট্ৰলাইটখিনি ভি আয়তনৰ দ্ৰৱ এটাত দ্ৰৱীভূত হৈ থাকিব। এই ৰিলেশ্যনটো লেমডা এম ইকুৱেল টু 1000 কাপ্পা/এম, য'ত এম হ'ল মোলাৰিটি, মানে এমৰ এককটো থাকিব মোল পাৰ লিটাৰ। যদি আমি মোল পাৰ লিটাৰ এককত কৰোঁ তেতিয়াহ'লে লেমডা এমটো কাপ্পা 1000 ইনটু কাপ্পা/এম। ইয়াত কাপ্পা/চি আছিলে, চি আছিলে এককটো আছিলে মোল পাৰ মিটাৰ কিউব। ইয়াক যদি আমি মোল পাৰ লিটাৰলৈ লৈ যাওঁ তেতিয়াহ'লে এই ৰিলেশ্যনটো লিখিব পাৰোঁ। আৰু এই ৰিলেশ্যনটোত কাপ্পাৰ যিটো ইউনিট, সেই ইউনিটটো কিন্তু ফিক্সড, কাপ্পা চেণ্টিমিটাৰ চাইমেন পাৰ চেণ্টিমিটাৰত থাকিব লাগিব আৰু কেপিটেল এম থাকিব লাগিব মোল পাৰ লিটাৰ ইউনিটত, তেতিয়াহে এই ৰিলেশ্যনটো এপ্লিকেবল হ'ব। আকৌ যদি কাপ্পাটো থাকে চাইমেন পাৰ মিটাৰত আৰু কেপিটেল এম থাকে মোল পাৰ লিটাৰত, তেতিয়াহ'লে এই ৰিলেশ্যনটো এপ্লিকেবল হ'ব, 10^-3 কাপ্পা/এম। কাৰণ তেতিয়া কাপ্পা ইউনিটটো চাইমেন পাৰ মিটাৰত হ'লে এইটো পাৰ মোল পাৰ মিটাৰ কিউবত হ'ব, আৰু তেনেকৈ আমি যদি কনভাৰ্ট কৰোঁ মানে তেতিয়াহ'লে ৰিলেশ্যনটো হ'ব এইটো। তোমালোকে মাত্ৰ এই দুটা ৰিলেশ্যনৰ পাৰ্থক্যটো বুজি যদি এতিয়া এইবোৰ নিউমাৰিকেলছ যিবোৰ ছল্ভ কৰিবা তাত মানে লাগিব, সেই নিউমাৰিকেলছবোৰত তোমালোকে ইউনিটবোৰ চাব লাগিব, যদিহে কাপ্পাটো চাইমেন পাৰ চেণ্টিমিটাৰত থাকে আৰু মোলাৰিটিটো মোল পাৰ লিটাৰত থাকে তেতিয়া আমি এইটো ইউজ কৰিম। যদি মোলাৰিটিটো মোল পাৰ মিটাৰ কিউব বা চেণ্টিমিটাৰ কিউবত থাকে তেতিয়া আমি এইটো ৰিলেশ্যন ইউজ কৰিম, তেতিয়া ডাইৰেক্টলি কাপ্পা/চি কৰি দিলেই ওলাব। চিটোৰ যিটো একক মোল পাৰ মিটাৰ কিউব হ'লে লেমডা এমৰ এককটো এইটো হ'ব। আকৌ কাপ্পাৰ এককটো চাব লাগিব চাইমেন পাৰ মিটাৰত থাকিব লাগিব, আৰু যদি চিজিএছ ইউনিট হয় তেতিয়াহ'লে চাইমেন চেণ্টিমিটাৰ স্কুৱেৰ পাৰ মোল হ'ব। আকৌ যদি এইটো মোল পাৰ লিটাৰত হয় আৰু এইটো যদি চাইমেন পাৰ চেণ্টিমিটাৰত হয় তেতিয়াহ'লে আমি এই ৰিলেশ্যনটো দিম, আৰু যদি চাইমেন পাৰ মিটাৰত থাকে আৰু মোল পাৰ লিটাৰত থাকে কাপ্পা আৰু এম দুটা, তেতিয়াহ'লে আমি এই ৰিলেশ্যনটো এপ্লাই কৰিম।